হ্যালো, নমস্কার মৰৰ বন্ধু বান্ধৱী সকল, কি খবৰ? আশা কৰো সকলোৰে ভাল। আৰু এয়া দেখা পাইছে ৰাতি, আৰু মই আহিছো এটা জাগাত, মানে হঠাৎ এটা প্ৰগ্ৰেম মানে ওলাইছে, মোৰ লগৰ ল'ৰাজনে ফোন কৰিছিল। তো ভিডিঅ'তে সকলোকে চাই থাকক, ক'ত আহি আছো, কেনেকে আৰু কাক লগ কৰিব আহি আছো, মানে মৰ গুৱাহাটী বুলি ক'লেতো যামেই, পুৰা জাম হৈ আছে। এয়া দেখা পাইছে পুৰা জাম। ৰ'ব, ইণ্ডিয়ান অইলটো যে আছে পালো, জুতিনেলি পাৰ হয় ইণ্ডিয়ান অইলটো যে আছে সেইটো পালো। হেল্ল', এয়া আমাৰ তপন দা, আৰু এইফালেতো আছে আমাৰ বছ আমাৰ, আৰু আমি গৈ আছোঁ। আৰু তপন দাই মানে এখন চিৰিয়েলৰ কাম কৰি আছে, তো তপন দাৰ লগতে আমিও গৈ আছোঁ তাতে লোকেশ্যনলৈকে, যিটো মই কৈছিলোঁ। কিবা তপন দা কিবা এটা কওক। হাই সকলো, এজন চাই সকলোৱে চাবস্ক্রাইব কৰিব আৰু মৰম দিব, এইখিনি আৰু মোৰ কাৰণে। আৰু মানে কাক কাক দেখা পাব মোৰ মানে ভিডিঅ'ত, তো সকলোকে চাই থাকিব। আৰু যিহেতুকে খোৱাটো মেইন, সেইকাৰণে ভাবিলোঁ পাও ভাজি খাম বুলি, আৰু ল'ৰাটোৱে ইমান ধুনীয়াকৈ বনাই দিছে, তো অলপমান ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আহি পালোঁ মই, এইফালে বিকিদা হৈ আছে, আৰু এইফালে বাজনীয়া স্ক্ৰিপ্ট পঢ়ি আছে, আৰু মোৰ ফালেও এটা আছে, মই মানে অলপ মুখস্থ কৰি আছোঁ, কি ক'ব লাগে কি ক'ব নালাগে। মই যে কৈ আছোঁ চিৰিয়েল শ্বুটিং বুলি, আৰু এইখন হৈছে অমৰপালি চিৰিয়েল, বৰ্তমান চলি আছে, আৰু এইখনত আছে সমীৰদা, বিকিদা আৰু প্ৰীতিবা, এনেকৈ গোটেইবিলাক। আৰু ময়ো এটা এপিচডৰ কাৰণে মানে শ্বুটিঙত গৈছিলোঁ, আৰু হঠাৎ মোৰ দাদা এজনে মাতিছিলে, মই তাকে আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ। কি স্ক্ৰিপ্ট মোক দিছে, মই কি ক'ব লাগিব, তো ভিডিঅ'টো সকলোকে চাই থাকিব। এয়া মোক মেকআপ কৰি আছে ধুনীয়াকৈ, আৰু এইফালে দাদা এজনে কৰি উঠিলেহি, আৰু মূৰ চুচি আছে, আৰু এইফালে অলপমান দেখাই দিছোঁ। মোক কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব, আৰু মেকআপ কৰাৰ মাজে মাজে মই অলপ স্ক্ৰিপ্টখিনিও চাই আছোঁ, নহ'লে পাহৰি যাম। আৰু এইফালে শ্বুটিং ষ্টাৰ্ট হৈ গৈছে, এইফালে আধাখিনি কৰি আছে, আমাৰখিনি আৰম্ভ হ'ব এতিয়া, তো তাৰ আগে আগে মেকআপখিনি কৰি ল'লোঁ মই। আৰু এয়া মোৰ মেকআপ হৈ গ'ল, আৰু মেকআপ কৰি দিছে হঠাৎ গম পাইছো, মই হঠাৎ খবৰ পাইছো, আৰু এনেকে আহি গৈছো। সেইফালে শ্বুটিং চলি আছে, আৰু এইফালে আমাক দাদাজনে অলপমান বুজাই দি আছে কেনেকৈ ক'ব লাগে কি, সেইটো বুজাই দি আছে, আৰু আমাৰ শ্বুটিং ষ্টাৰ্ট হৈ গ'ল। শ্বুটিঙত মই হৈছিলোঁ সাংবাদিক, আৰু প্ৰীতিবাক কিবা প্ৰশ্ন কৰিব লাগে, মই এনেকৈ কৰি আছিলোঁ, আৰু এইফালে ধুনীয়াকৈ বিকিদা হাতে চাই আছে আৰু ইমান হাঁহি আছে। বিকিদাৰ লগত অলপ টাইম কথা পাতিলোঁ, মানুহটো ইমান খোলা আৰু ইমান জমনি, মানে হাঁহি থকা কথাই কৈ থাকে, সেইকাৰণে বহুত ভাল লাগিলে। বহুত ৰাতি হ'ল, ঘৰলৈ গৈ আছোঁ, আৰু ৰাতিৰ গুৱাহাটীখন বহুত শান্ত হৈ থাকে, কাৰণ জাম নাথাকে।